প্ৰথমে সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা সকলোকে জন্মাষ্টমী আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোৱে দিনবোৰ সুখেৰে থাকক শান্তিৰে থাকক তাৰে কামনা কৰিছোঁ লগতে নতুন এটা ভিডিঅ' মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ যিহেতু আজি জন্মাষ্টমী সকলো নামঘৰলৈ গৈছে বিশেষকৈ মোৰ কিছুমান ঘৰুৱা প্ৰব্লেমৰ কাৰণে মই ঘৰতে আছোঁ লগতে ভাবিছোঁ কিবা এটা বনাওঁ কিনো বনাম প্ৰথমৰ পৰা আপোনালোকক অলপ অলপকৈ দেখুৱাবলৈ চেষ্টা কৰিম চাউলখিনি দুঘণ্টামান তিয়াই থৈ এটা খৰাহিত এনেধৰণে টুকি থ'লোঁ মানে পানীটো নিগৰিবলৈ দিছোঁ এতিয়া কেইখিলামান কলপাত লেৰনাই ল'লোঁ যিহে ৰ'দ চোকা কলপাত অকণমান সময় ৰ'দ ৰ'দ দিছিলোঁহে একেবাৰে পুৰিয়ে গ'ল যে কি নহওক বাৰু এতিয়া এইটো খুন্দনাতে গোটেই চাউলখিনি খুন্দি ল'ম মানে যিহেতু মিক্সিত দিবলৈ এতিয়া বৰ্তমান কাৰেণ্ট নাই সেইবাবে ভাবিলোঁ খুন্দনাতে সকলো চাউলখিনি এনেধৰণে খুন্দি ল'ম তাৰপাছতে আপোনালোকক দেখুৱাম আজি মই খুন্দনাতে পিঠাগুড়ি খুন্দি পেলাই কিনো বনাবলৈ লৈছোঁ কেতিয়াবা আপোনালোকৰ অসুবিধা হ'লে এনেধৰণে খুন্দনাতে খুন্দি পেলাই বনাব পাৰিব এয়া চব এক কিলো চাউল এনেধৰণে মানে ধুনীয়াকৈ চালি চালি উলিয়াই ল'লোঁ চালনী দেখিছেনে কেনেকুৱা চালনী এইখনতে চালিছোঁ আৰু এয়া গাখীৰ এতিয়া মোৰ ছোৱালীৰ কামত লাগি গ'ল মানে তাই আকৌ নিজৰ ষ্টাইলতে কিবা এটা বনাবলৈ লৈছে কিনো বনাবলৈ লৈছে সেইটো প্ৰথমতে অকণমান ভুমুককৈ দেখুৱাইছিলোঁ বাৰু যে কি নহওক তাই ইচ্ছামতে বনাবলৈ লৈছে চেনিখিনিও ধুনীয়াকৈ জোখমতে মানে পিচি লৈছে এতিয়া গাখীৰ মিশ্ৰণ কৰিছে ইতিমধ্যে গমেই পাইছে কি বনাবলৈ লৈছে বেটাৰখিনি খুব ধুনীয়াকৈ মিশ্ৰণ কৰি লৈছে তাই বাকী সকলোখিনি আপোনালোকে চাই থাকক যদিহে চাই ভাল পায় লাইক কমেণ্ট এটা কৰিব নতুনকৈ যদি কোনোবাই চাই চাই চেনেলটি ছাবস্ক্ৰাইব এটা কৰি থ'ব এয়া এতিয়া মই অকণমান দেখুৱাইছোঁ খুব ধুনীয়াকৈ বনাই হৈ গ'ল তাৰপাছতে আৰু অলপ পিঠাগুড়ি আছিলে সেইখিনি আকৌ অকণমান নিমখ মিশ্ৰণ কৰি মই বেলেগ এটা বস্তু বনাবলৈ লৈছোঁ তেনেই সহজ যিকেইটা বস্তু আজি মই বনাইছোঁ তেনেই সহজ ভাবিছোঁ কেমেৰাত যদি বন্দী কৰি অকণমান আপোনালোকক দেখুৱাওঁ তেনেহ'লে কেতিয়াবা আপোনালোকেও বনাব পাৰিব এয়া চব ধুনীয়াকৈ মঠি আছোঁ খুব ধুনীয়াকৈ মঠিব লাগিব যিহেতু যিটো বস্তু মই বনাবলৈ লৈছোঁ আটা হওক বা পিঠাগুড়িয়েই হওক বহুত ধুনীয়াকৈ মানে মঠি ল'ব লাগিব তাৰপাছতে আৰু বনাব পৰা যাব এয়া চক দুইখন হাত ব্যৱহাৰ কৰিছোঁ এতিয়া খুব ধুনীয়াকৈ মঠি আছোঁ এই পিঠাগুড়ি যিটো যে লাডু টাইপত বনাই লৈছোঁ এইটো মানে হেঁচি দিওঁতে ওপৰলৈ উঠি আহিব লাগিব ধৰক তেতিয়াহে ধুনীয়াকৈ এয়া মাছক মাজে মাজে এনেকৈ চাইছোঁ খুব ধুনীয়া হৈ গ'ল এতিয়া মই যিটো বস্তু বনাবলৈ লৈছোঁ সেইটো হৈছে মুঠিয়া পিঠা লগতে কেইটামান আঙুলি পিঠা কেইটামান আঙুলি পিঠাও বনাম কেইটামান মুঠিয়া পিঠা বনাম সেয়েহে আপোনালোকক দেখুৱাইছোঁ কেতিয়াবা আপোনালোকেও বনাব পাৰিব এইটো আটাৰ ব্যৱহাৰ কৰি বনাব পাৰি পিঠাগুড়ি ব্যৱহাৰ কৰি বনাব পাৰি আটাৰ ব্যৱহাৰ কৰিলে কিছুমানে ভাবে বহুত মানে টান হ'ব খাবলৈ বেয়া হ'ব সেইটো কথা নহয় সকলো জোখমতে দি খুব ধুনীয়াকৈ সিজাই পেলাব লাগে বহুত ধুনীয়া হ'ব কোমল হ'ব দেখিছেনে ভাঁহ দি দি এতিয়া বনাই আছোঁ এনেকৈ এনেকৈ কৰি আৰু যিকোনো এটা চেপ দিলেই হৈ গ'ল হাতৰ পৰা অট'মেটিক মানে ওলাই পৰে নহয়নে বাৰু আঙুলিটো টাইপৰ হ'লে আঙুলি পিঠা বুলি কয় আৰু এটা মুঠীয়া পিঠাটো আমাৰ ঘৰত আগতে খুব বনায় সেইটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ আমাৰ মায়ে বনায় এয়া দেই চাব দেই এনেকৈ একমুঠি লৈ এনেধৰণে সেইটো এটা সুন্দৰ এটা চেপ হৈ গ'ল বাছ বনিয়েই গ'ল এনেকৈ এনেকৈ তেনেকৈও কেইটামান বনাইছোঁ আৰু ধৰক আঙুলি পিঠাও বনাইছোঁ লগতে আপোনালোককো ধুনীয়াকৈ দেখুৱাইছোঁ এতিয়া সকলোখিনি বনাই হৈ গ'ল ছোৱালীয়ে বনাবলৈ লৈছে ইডলি বাকীখিনি মই এনেধৰণে বনাই ৰেডি কৰি থৈছোঁ মানে তাই ইডলিখিনি বনোৱাৰ পাছতেই মই এইখিনি বনাম আৰু এয়া এটা কুকাৰত পানী জোখমতে দি মিনিও লগতে আছে অকণমান গৰু ঘিউ এনেকৈ ঘঁহি ল'লে ভাল আৰু পাছত উলিয়াবলৈ ধুনীয়া হয় সহজ হয় এইটো প্ৰায় জানেই তথাপিতো অকণমান দেখুৱাইছোঁ আগতে কেইবাবাৰো বনাইছোঁ বাৰু আমি এয়া চাওক লাহেকৈ ইয়াতে বহুৱাই দিছে থোচকে এটা দিলে আৰু চিটি বনিগত ইডলি সেয়া একেটা কুকাৰতে আকৌ আৰু অলপমানে পানী যোগ কৰি দিলোঁ তাৰপাছতে এইখিনি এতিয়া মই লাহে লাহে এৰি দিম ধৰা মিনিট এৰি দিয়ে লাহে লাহে এই যে পানীখিনি ৰঙচুৱা দেখিছে মই ইয়াত অকণমান মিঠাতেল দিছোঁ যিহেতু মানে গৰু ঘিউ নাইকিয়া হৈ গ'ল অকণমান মিঠাতেল দি দিছোঁ কেইটামান আকৌ এনেকৈ বাতিত দিও বনালে সকলোখিনি সুন্দৰকৈ দেখুৱাই দিছোঁ আপোনালোকক কিয় মিঠাতেল দিছোঁ জানেনে লাগি নধৰে ইটোৰ পৰা সিটো খুব ধুনীয়া হয় বাকী সকলোখিনি মিলি এনেধৰণে উলিয়াই আছে ভাগ ভাগকৈ এতিয়া প্ৰায় হৈছে এয়া মই মুঠিয়া পিঠা আঙুলি পিঠা সেইখিনি সিজাই আছোঁ অকণমান আপোনালোকক দেখুৱাম ৰ'ব দেই এনেধৰণে গাখীৰতো সিজাব পাৰে মই পানীতে সিজাইছোঁ গাখীৰ পাছত দি পেলাই খামহে আৰু মানে এয়া চব ভাগি যোৱা নাই এটা এটা হৈ আছে বহুত ধুনীয়া লাগিছে দেখিবলৈ এনেধৰণে বনাই ৰাতিপুৱা চাহৰ লগত খাবলৈও ভাল সকলোখিনি বনাই হৈ গ'ল এতিয়া আপোনালোকক অকণমান দেখুৱাইছোঁ আপোনালোকৰ পচন্দ হ'লনে নাই ভিডিঅ'টো জনাব যদি পচন্দ হ'ল লাইক কমেণ্ট কৰিব লগতে ভিডিঅ'টো কৰিছোঁ জন্মাষ্টমীৰ দিনাখন আপোনালোকে কাহানি পাই নাজানো আৰু মানে বহুত ব্যস্ত মাজতে আপোনালোকলৈ আগবঢ়াইছোঁ বাতিত দিয়াকেইটা চব কি ধুনীয়া ধুনীয়া হৈছে বাকী এইফালে পিঠাও ৰেডি আজিলৈ আহিছোঁ সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা বাই বাই